Hey guys, welcome to my YouTube channel. Aji hobo guys, abela keda video. Aru eto bon, eto ki hobo sabhi aji special. Special ekun nai. Aji actually regular khana ami khabole bolle chilo. Blog to dhorai bana rahe bolle nai. Regular khana bolle ekun nai bolle kada blogar deja bolle. Kam comment diye regular blog korak. To ami hai aji ji khaye so eto blogar dekho aini. Ami aji khabole goye so roti, eto roti balls, mane roti balls, pelek balls na hoy. To এনে তলব আনিলো এটা বেলেগ বলছ হয় বলছ তো আমি বনাব গৈছো রুটি আৰু বয়ল চিকেন আৰু মই বনাব কবি ভাত কেলা মিক্স ভেজ এটা বনাব বিচাৰিছো তো হক চাই থাকো আৰু এটা বস্তু ভ ভ মানি আছে ইয়া লগত আজি আপোনালোকক মই ইন্ট্রোডিউস কৰাই দিও তার উৎপাদ দেখাও লমা নে কি কৈছো কিরা আ আৰু দেখা নাই দেখাইছো কিন্তু তার উৎপাদ বেলেগ দেখা নাই ছাবো আজি উৎপাদ ছাবো নেকি বলক দেখাও চার্লি আ চার্লি মোৰ নাম চাৰ্লি এইটোৱে হৈছে আমাৰ চাৰ্লি ই বহুত উৎপাত কৰে যিমান ডাঙৰ হৈছে তাৰ উৎপাত বাঢ়ি গৈ আছে কিন্তু ইয়াক যোনে আনিছিলে সি কেয়াৰ নকৰে অকণমানো চাওক আঙুলি চুবাব কিবা চুবাব তোক পেডিগ্ৰি দি আছো নাই দুটামান দিওঁ এইটো হ'ল ইয়াৰ হাত হয় আৰু দুটা আছে এতিয়া পানী খা পানী খা পানী খা পানী খা পানী খা পানী পানী তো এটাই কথা কম কুকুৰ ঘৰলৈ অনাটো ইজি আৰু এনেকৈ চকাত নুপুৰিব কাৰণ এতিয়া বেলেগে আনিছে আমি এতিয়া তাক কেয়াৰ ল'বলগীয়া হৈছে যোনে আনিছিলে তাৰতো খা খবৰ নাই নিজে ক'ত থাকে যদি চাই আছে তেখেতে ভিডিঅ'টো অকণমান ছিৰিয়াছলি ল'ব আৰু যিমান সোনকালে পাৰে আমাৰ এই মানে ষ্টুডিঅ' হয় এইটো আমাৰ নষ্ট ল'ৰাৰ আৰু ৰুম হিচাপে আছোঁ ফ্লেটটোত তো চবৰে মানে মেটাৰ কৰে চবৰে এতিয়া কেকে বেয়া পায় চকলেটাই মইতো ভালে পাওঁ কিন্তু ৰুমত এনেকৈ নহয় মানে নিজস্বতা এটা হেৰি লাগে তেওঁ সেয়া আমি কুকুৰ বেয়া নাপাওঁ ভাল পাওঁ কিন্তু এনেকৈ কষ্টত থাকিলে বেয়া লাগে সেইটোৱে কথা তো আমি ব্লগটো কণ্টিনিউ কৰোঁ তো আমাৰ অকণমান উন্নতি হৈছে আমাৰ ওচৰত বেলনা লাঠি এটা লাগিছে কিন্তু বেলনাখন অহা নাই কিয় অহা নাই বেলনা বেলনা নালাগে মাৰ্বল তো কিয় বেলনা অহা নাই বেলনা নালাগে এনেকুৱাই ভাল এনেকুৱা ভাল নাই না কালি চব মহিলাখিনি ৰুটিন নাথাকিলে টেষ্ট নালাগিব ন আচ্ছা আচ্ছা সেইটোৱে কথা না আৰু এখন টাইলছৰ ওপৰত তোমাৰ ভৰি চৰি দি উঠে নেকি ভিডিঅ' শ্বুট হওঁতে কেমেৰা এংগেলৰ কাৰণে উঠা যায় মানে ৰিণ্টুৰ প্ৰটিনবিলাক আমি খাব পাওঁ ৱা ৰিণ্টু নাই আজি বহুত দুখ লাগিছে ৰিণ্টু কালিও নাছিল ঘৰ গ'ল ভিডিঅ' কল এটা কৰিম নি তাক ভিডিঅ' কল কৰি লাভ নাই তাতে ঘৰত গৈছে থাক মাকৰ লগত দিয়ক দিয়ক বহুত দিনৰ মূৰত গৈছে এই মুম্বাই শ্বুটটোৰ এটা এটা পাৰ্ট নাই দিয়া এতিয়া চব্জিটা দিব গৈছে ভাজিখিনিৰ কাৰণে তেল ইমান তেল নিদিব নেকি এই বাল হ'ব কৈছোঁ চৰি মোৰ তেলটো বদনামটো মোকে দি থাকা যে তুমি দিবলৈ দিয়া মোক ৰুটিটো বেয়া ফুলিছে তাৰমানে আপোনাৰ নিচিনা ফুলিব মোৰ ফুলাৰ কাৰণ আছে যতীন হাজৰিকা বুলি ব্লগ চেনেল এটা আছে যে তাত মানে খাওঁতে খাওঁতে ফুলিছোঁ মানে গম পাইছে নাই ডায়েট কৰিছিলোঁ ডায়েট কৰিছিলোঁ চব বেছি ফুলা নাই চাব পাৰে ডায়েটৰ মা বেহেন হৈ গৈছে আৰু কি কৈছিলা কি কি নাই নাই তাৰ তাৰ পিছত কি কৈ আছিলে এই লৰাটোক চাওক কি কৰিছে পিঁয়াজ দি দিলে পিঁয়াজ দুইগা নিদিয়ে নে আজি দুইগা নাই দুকমে দুইবাৰ দুকমে আগতে ক'ব লাগিছিল মই 10 টকাৰ লৈ আনিলোঁ যোৱাকালি ফ্ৰীকে আনিছোঁ সেইটো দেখুৱা নহ'ল অঁ এই অকণমান জলকীয়া দিয়ক কয় এনেকৈ কৈছিলে মই আজি পিন্ধি আছোঁ টি চাৰ্ট টোল লাগে যে এলাহ লাগিছে নুখুলক এনেকৈ থাকক গেঞ্জি পিন্ধি আছিলোঁ ভাবিলোঁ নাই আজি অকণমান এইখিনি দিব নেকি বন্ধাকবি ভাজি যদি তোমাৰ বনাব নাজানে চাওক আমি শিকাই আছোঁ অঁ আমি মাইককেইটা লগাই লওঁ নেকি মাইক তো আজি অকণমান চাউণ্ড কোৱালিটি আপোনালোকক ভাল অনা হ'ব মাইক এটা লগাব গৈ আছোঁ আমাৰ মাইক হ'ল এইকেইটা এইকেইটা ইউজ কৰিম এতিয়া কেনেকৈ কি কৰে শক্তিটা গম পাব
তো এয়া রুটি জ্বলি গেল মোৰ রুটি জ্বলি গেল বিকজ মাইক সেট কৰোঁতে এয়া জটিন হাজৰিকাৰ কাৰণে হ'ল ঠিক আছে যে নহওক দুখটো খালি মোৰ ফালে দি দিব দুখটো মোৰ ফালে দি দিব আৰু আপোনালোকে চাওক এই মাইক লগাইছো কেনেকুৱা চাওঁ মই গান এটা গাম নেকি কি এটা গাম চাওক দি ৰাখক কি গান গাম তন্দুৰী ৰুটি বুলি কৈ দিলে আমার এই ভাজিখিনিত অকল বন্ধাকবিয়ে নাই ইয়াতে আছে ভাতকেরেলা আৰু কি কি আছে আলু আৰু পিঁয়াজ হালদি দিও ইমানো ডিটেইলছত সোধা নাছিলো স্যার আমি বন্ধাকবি আছে বন্ধাকবি বন্ধাকবি এই পাঁচফোৰণ দিব ওলাইছে সবজিখিনি বন্ধাকবি ভাজি এতিয়া আমি ওলাব গৈছোঁ ফ্ৰিজৰ পৰা চিকেন আজি বেছি চিকেন অনা নাই অকণমানে আনিছোঁ হাফ কেজিমান আনিছোঁ কাৰণ মানুহ দুটাই বেশি মানুষ নাই আর বেয়া না পাব অডিওটার কারণে আমি চেষ্টা করেছিল আমার কুক এন্ড টকর যুক্ত শ্যুটর তার মাইকিটা কেমেরাত লগালে ঠিকই আছে কিন্তু আমার মোবাইলত লগালে বহুত প্রবলেম দি আছে মাঝে মাঝে মাতো নোহা হয়েছে আপনার গম পাইছে তো সবটা খুলি থলো ভালো কই যাবে চাইনিজ বস্তু দে বিশ্বাসে নাই হ্যাঁ কি করেছেন আমার মই এটা কি কইম আর বয়েল চিকেনের কারণে বস্তু রেডি করেছো তো ইয়া চিকেন আছে হ্যাঁ আলু আছে অলরেডি কুকার তলপান পানি বয়েল করে রেখেছিল ঠিক আছে সো এতিয়া মই আলু একেলগত দি দিম আর চিকেনখিনিও একেলগত দি দিব আর যিমান মশলা পাতি আছে সব একেলগত দিম মশলা পাতিটো আমি বেলেগ একো নাই আদা নহৰু দিম আর যি ভেজিটেবলস দিব বিচাৰে সব একেলগত দি দিব নেক্সট মই পিঁয়াজখিনি দি দিছো মই পিঁয়াজ যিমান আছে মই কাটি থৈছিলোঁ এইখিনি এইটো গামলাটো আটা মাৰিছিলোঁ মানে সেইকাৰণে এনেকুৱা লাগিছে আপোনালোকে লেতেৰা দেখিব পাৰে আটা মৰা হয় একদিন কন্টিনিউয়াছলি ব্লগ বনাই আছো অকণমান মাজতে ৰেষ্ট চেষ্ট ল'বও লাগে মানে যেন নহ'লে খাই খাই পেটৰ অৱস্থা বেয়া হৈ যায় কাৰণ যোনোবা পৰ্ক খালো খালি অ' মাই কি ক'ম আৰু ভাগৰ লাগিছে আপোনাৰ ভাগৰ কাৰণে পৰ্ক খাই এতিয়া কি দিব বিলাহী সেইটো এটা বিলাহী দি দিম গোটেই পাতে দিব নে ভিতৰতে পেলাব ভিতৰতে মই নেপেলাওঁ একচুৱেলি মই নেপেলাওঁ বেলেগে পেলাই এনেকৈ দি দিম দুটা বিলাহী আধা কেজি মাংস দুটা আলু আধা কেজি মাংস দুটা আলু আধা আলু পোকে খোৱা আৰু এই নহৰুটো দি দিম গোটাকে তাৰপিছত এই আধা নহৰু আমি কালি পিচি থৈছিলোঁ যে বৰফ হৈ গৈছে কেছ নাই এতিয়া মিঠাই দিব লাগিব মেইন বস্তুটো নিমখ নিমখ তো এতিয়া এইখিনি সব বস্তু মিক্স কৰি দিম আৰু এতিয়া ইয়াক নিজৰ জুইতে বহুৱাই দেখোন কমে দি জুই জ্বলোৱা নাছিলে নেকি মই কি জানো তুমি জ্বলাইছিলা বুলি ভাবিছো নাই জুই জ্বলোৱা নাই চ' হ'ব একো নাই জুইটো পিছত জ্বলালো হয় গৰম পানী বোলে উতলিব বহাই দিছিলো কামাল কৰোঁতে সেয়া বুঢ়া হৈছো আৰু কি কৰিব এতিয়া হ'লে এইবিলাক কথা কৈ দিয়ে ন কিন্তু যাবা নিকা যচ আপুনি যেতিয়া দেখাবলৈ দেখাই থাকে চাব বিচাৰোঁ মানে কিছুমান কেতিয়াবা একদম বেয়া জঁপিয়াই থাকে বুজিছে মানে এই মই ক'ত বুঢ়া হৈছোঁ মোৰ চুলি পকিব পাৰে কিন্তু মোৰ মন ডেকা কিন্তু এতিয়া কৈছে একচেপ্ট কৰিছে বুঢ়া হৈছোঁ মন ডেকা নহ'লে আজি তোমাৰ লগত ব্লগ নবনালোঁ ক'ৰবাত চৰকাৰী অফিচত অবভিয়াছলি মই এতিয়া কামেই কৰি থাকিলোঁ হেঁতেন কামটো এনেকৈ এনেকৈ নকৰে ক'ৰবাত গছো কাটিব লগা হ'লে নাই ভাই ইমানটোতো এলিজিবল মানে কেণ্ডিডেট হয় আৰু আচ্ছা আচ্ছা পাই লম বুলি মইতো বহুত বেছি ডিগ্ৰী চিগ্ৰীলৈ বহি আছে কিন্তু বেকাৰ কৰি আছোঁ মই ডিগ্ৰী ফাক অফ ডিগ্ৰী গৰম পানী লাগিব বুলি কথা নহয় আপোনালোকে পানী লৈ পেলাই এটা হাফ কিলো পৰিমাণত কিমান পানী আছে যদি দেখাইছিলে ন চ' ইটছ অলমষ্ট দুই গিলাচ কিলো গিলাচ দুই গিলাচ পানী অলপমান বেছি আঢ়ৈ গিলাচ পানী দি পেলাই ইয়াত সব বস্তু একেলগত দি আপুনি জুইটো কমাই দিব লাগিব আৰু এইটো আপোনাৰ মোটামুটি ল'ব আৰু 45 মিনিটছমানটো ল'ব এইখিনি হওঁতে মাংসখিনি ভাঙি নাযায়তো নাভাঙে এইবিলাক কিতাপৰ দৰকাৰ মাংস একেবাৰে নাভাঙে
আমি 15 মিনিট পিছত আকৌ ঘূৰি আহিছো মাংসখিনি ৰুক চেৰা চাব 15 মিনিট হোৱা নাই বে মানে 5 মিনিট মানে বেছি হিলাব নালাগে ভাঙি যাব নহয় তে লাল চাহ খাই বোলে লাল চাহটো বহাই দিওঁ অঁ এয়া মোৰ পালা পৰিল কেমেৰা ধৰি আছে নহয় এই চচপেন ইয়াৰ পৰা পানী লওক কেনেকুৱা লাগিলে গেমটো মেক্সিকো 35 to 40 মিনিটছ আলু ভাঙি গৈছে এতিয়া মজা ইয়াত এটা বস্তু দিব আছে যোনটো বস্তু এতিয়া জটিনো গম নাপায় যাব কি দিম কি পানী ঢালি পাৰিব নহয় পানীটো নাঢালো ভাই পানীটো হৈ গ'ল কচোন পাব পাৰিলে মানি যাম হিং লং আৰু লং এতিয়া মই অলপ ঢালিম দৈ নহয় চোন পিঠাগুড়ি রাইস ফ্লো অঁ এইটো মই গম পাইছোঁ নহ'লে কোৱা নাই আপোনাক আপুনি এবাৰ চকু মই বেছি নাঢালোঁ অলপে ঢালিম অকণমান বস্তুটো ডাট কৰোঁ এই দাদাটোক চাওকচোন এই মেচিন চলাই আছে পিঠাটো গুড়িটো যদি পানীত গুলি লয় বেছি ভাল ইয়াত ডাইৰেক্টলি অলপ লতা লতা কিন্তু হিলাব লাগিব আপুনি সব বস্তু হিলোৱাৰ লগতে কথা আৰু খাই কেনেকুৱা লাগিব বাৰু জালুকৰ গুড়ি অলপ লাগিছিলে প্ৰি প্লান নহয় হঠাৎ ব্লগ বনাও বুলি নাহে আৰু মাংস কিনি ল'ব বনাই দিওঁ বুলি কৈ দিব মাংস কিনালৈকে আমি ভবাই নাই কালাৰটো চাব পাৰে আপোনালোকে চাওক কি মজা হৈ গৈছে কালাৰটো এই যে ইয়াত যদি বাঁহৰ গাজ অলপ দি দিয়ে আৰু মজা হ'ব সেইটো আমাৰ ওচৰত নাই বৰ্তমান ইমান এক্সপেৰিমেণ্ট কৰিব নালাগে অইল চিকেন হৈ গ'ল মই পিঠাগুড়ি দিয়াৰ পিছত মানে 2 মিনিটমান হিলালোঁ বস্তুটো কালাৰটো আহি গ'ল তো এতিয়া আমি বন্ধ কৰি দিম আৰু খাম আৰু বন্ধ কৰি দিম এয়া বন্ধ হৈ গ'ল তো আমি প্লেটছলৈ ৰেডি কৰোঁ খাবৰ কাৰণে কেকে খাব ভাত আমি খাম ৰুটি আপোনালোকক দেখুৱাই দিওঁ ৰুটিখিনি এইফালে ৰুটি মানুহজনে জ্বলাইছে এখন ৰুটি আজি এই তোমাৰ কাৰণে জ্বলছে হে আপা মোক বদনাম দিব নেৰিব কিন্তু দেই খোৱাৰ প্লেটত লগ পাই আছো আজি আপোনালোকক বল তো আজিৰ খানা ৰুটি চব্জি হ'লে এইটো কি আচাৰ নেমু এইটো চিকেন চিকেনটো টেষ্ট কৰি দেখাওঁ আপোনালোকে এবাৰ বইল চিকেন বঢ়িয়া ভাজিৰ লগত ৰুটি মই ভাজিটো দি খাই লওঁ অলপ ফেনখনটো বেয়া গৰম অঁ ফেন দিওঁ বুলি কৈছিলোঁ মই প্ৰথম ভাজিটো খাই লওঁ তাৰপিছত ৰুটি খাম এই চিকেন মইতো মাৰি দিছোঁ আগতীয়া এইখিনি বেক টু বেক চিকেন কিবা কিবি মই সেইকাৰণে আজিকালি লিভাৰ টেবলেট খোৱা আৰম্ভ কৰিছোঁ কালি ৰেষ্ট ল'ম কালি আপোনাক কেকেও ভাত তাৰ চিষ্টেম চাওক আলু পিটিকা কৰি দিয়ে আলু পিটিকা কৰা নাই ডাইৰেক্ট আৰু ভাতৰ লগতে দিছে আমি খাওঁ আপোনালোকেও খাওক যি খাই আছে আমি লগ পাই আছোঁ আমাৰ এয়াই পৰিয়াল আমি এনেকৈ থাকোঁ আৰু এনেকৈ থাকোঁ পৰিয়ালৰ পৰা গোটা গুচি গৈছে এনেই কান্দিলে চিৰিয়াছিলে নলব তো আমি খাওঁ নেক্সট ব্লগত লগ পাইছোঁ বাই বাই